So yummy. ये जो वेडिंग केक्स होता है आज हम बनाएंगे. Stay tuned. किमान होईल? 10 20 30 40 50 55 डायरेक्ट निदिबी Direct upload करिम guys. Eto mangho. This is the master chef. Where is this chicken? This is the chicken. This is the hostel room. Please don't judge. And this is our Niharika. And this is the model. Bring the pyaz, guys. Bring the pyaz. We have no time. एक मिनट तक बनाबो लगे. प्लीज डोंट डिस्टर्ब Oh no, guys, please shut up. क्यों मानो? तेजपात This is the question paper. मेरा recipe paper बोले. बस खोइছো ना पढिले तो शेष तो टेबल थोइ देसो. Oh my god, our master chef is cooking hard. ও আমার তো হে নাই And খন্তি we নাই আমি কি খন্তি কৰিব লাগে? চামুচেদি বনাবা তে কি হেৰি বনাব? তোমাৰ হেতা নাই ও ঘৰ সংসাৰ লগাইছে নেকি আমি ইয়াত কোৱাচোন বেবি? নাই জুগাৰ ইজ মেইন যোগাৰ পাৰিলে দি দে। পাৰিব মাষ্টাৰ চেফৰ লগত আমি খেল নকৰোঁ খেল নকৰো আমি ষ্টাফ আমি ষ্টাফ ক্ৰু মেম্বাৰ্ছ আমি শিকিম চ' গাইজ এনেকৈ বনাই চিকেন এণ্ড শ্বি ইজ অমৃতা শৰ্মা চিকেন অসমীয়া অলপ তেল দিব লাগিছিল নেকি we use less tel because we are girls hostel কইলো খেলান দি আছে ন কেলা এনেকে আহিব লাগে ডিম কিনো তোক মই মাথাত পৰি বহুত গৰম হৈছে দি দিয়া পেঁয়াজটো দি দিয়া oh my god so many women guys I hate women attack guys mini attack my contribution oh my god guys dua guys dhumuha guys হ'ব বনা লাগে ইমান চিনি খোলা সবে গম পাব নহলে হ'ব ও ধুনীয়াকৈ ধুব লাগিছিল নহয় কাটিব লাগিছিলে হৈ গ'ল ভাজিয়া লাষ্টত দিয়ে ন নমো আগত লাই দিয়া গোটেই লাই ধোৱা हो गया जिंदगी ফেনখন অফ কৰি দিওঁ offing we switch off the fan অলপ দেৰি পকিব লাগিব ব্ৰাউনিছ হ'ব লাগিব অকণ কমাই দিবা নেকি হেৰিটো পুৰি যাব নহ'লে দেৰি লাগিব constant oh you want it fast but there is no rice how will you eat কুকাৰ কিয় লাগে ইয়াত আৰু এটা আছে সেইটোত বনাম ৰাইচ কি আছে এইটো নহয় নহয় এইটো কুকাৰ নহয় এনেকা আছে বনাব পাৰি দেই সেইকেইটা মোৰ মামী কি কৰে মোৰ মা কি কৰে লগৰকেইটা উঠাই দি দিয়ে নেকি মোক মই নাজানো আগতেচোন বৰ গৈছিলি তই ক্লাছত আজিকালি নাজানো একচুৱেলি 100% এটেণ্ডেঞ্চ দেখি মোৰ মানে গাত হেৰি হৈ গ'ল গৰম হৈ গ'ল অঁ বহুত কমি গ'ল চাগে মোৰ লিটিলি 1 উইক হৈ গ'ল ক্লাছ নাই কৰা I regret not studying. মায়ে কৈ আছে মই জানো তই কেতিয়াও নপঢ় মই দেখিছোঁ তোৰ ওপৰত এক্সপেৰিমেণ্ট কৰি ক্লাছ যা বোলে Yes. without any lamp No lamps in Doi, guys. This is Bisa's corner. ये मेरा जगह होगा guys. अगर तू एक भी पोस्टर लेके गई ना यहाँ से यही लेके जाऊंगी मैं ये सब मेरा है guys. मेरे लिए छोड़ के जाएगी इनहेरिटेंस सब लेके जाऊंगी Guys. लेके जाऊंगी खाली करके ये देखो
क्या बकरी है ये देखो ये तो मैं भूत बन के इधर ही रह जाऊंगी रह जाना है हम टेक करना है यहीं पे ये तो नको जा থাকবি থাকবি তই যি কৰা কৰি থাকবি এমটেক কৰা কেনে ভূত টাইপে This is what we are gonna cook. Naika reviews please. এটা কাম কৰাচোন চকু মেলিব পৰা নাই মই We need a test tube. Okay, kiman mili? Ki anma lage? যাক তো Edu? Elo. Take this. আর হেতু কানেকশন গরম করবি পুরি গৈছে इसको भुनना कहते हैं Oh guys, this is bhuna. Pyazi bhuna. One civil engineer asking another civil engineer about consistency. What is consistency? Normal consistency. পঢ়িছিলো কিবা এটা দেখোন কতি এফআইডেস নাম কিহৰ এপেটাছ লাগে তো কনসিস্টেন্সি টেস্ট কৰা কেতিয়া কৰে কিহত কৰে ফুৰিলা নেকি না একদম কমত মোৰ লাগি যাব যে অলপমান গৰম হৈছে কিন্তু নাকাটিবি ইয়াত দিলি নেকি এনেকৈ কৰ নকৰোঁ অঁ হৈছে এনেকুৱাই হালাত হয় যেতিয়া মানুহে কুকিং নকৰে আৰু ফাৰ্ষ্ট টাইম কুকিং কৰিব আহে ইন এতিয়া মানে হোষ্টেলত যেতিয়া উপায় নাই কিন্তু আমি জানো উই আৰ প্ৰ' আৰু অলপ পানী লাগে কমো পানী টেম্পাৰেচাৰ কমাই দিওঁ নালাগে অলপ শুই নিয়ক দি দিয়া মাংসখিনি দি দিয়া মাংসখিনি দি দিয়া হৈ গ'ল মাংস তুচু অঁ এটা এটাকে দিব লাগে দে এনেকে দিয়ে নালাগে দিব পানীখিনি আগতে ভাজিব লাগিব মাংস নিমখ আৰু হালধি দিলে হ'ল আৰু একো দিব নালাগে হালধিটো পিছত দিব পিছত নিমখ এইবিলাক মছলা কেতিয়া দিবি 10 মিনিট দিলে একো নহয় পিছত মছলা একদম লাষ্টত এইবিলাক হালধিটো পুৰি যাব তাৰপিছত अभी पूरा भाजो निमक देके भाजो निमक का है অলপ জুকাই লওঁ হ'বনে লাগিলে দি দিম বাৰু जब इतने सारे माइकिया बना रही है टेस्टी तो होना ही होगा है ना নকবি নিমখটো যদি বেছি হয় পানী দি দিম आलू दिबी आलू আছে आছিলে মোৰ ৰুমত যাৰ লৈ আনা নালাগে ৰে আলু খাই থাকো ন বাদে মাংসৰ আগতো বেলেগ বস্তু যাই লৈ গ'ল দুটা কাৰ পৰা নাই নাই চব বন্ধ কৰা আছে ফুলব চাগে এতিয়া নুফুলিব নেকি নুকুল অলপ ভাজা যাব ৰ'বা হালধি মানুহ আমি যে যাওঁ ৰেষ্টুৰেণ্টত ইমান সোনকালে বনাই দি দিয়ে আধা ঘণ্টাত আৰু পিকনিক থাকে মেৰিনেটেড থাকে সেইবোৰ মেৰিনেটেড কৰি ডাইৰেক্ট ভাজি দিয়ে মজা মেৰিনেট মানে কি জানানে নিজে উইথ
মছলা চছলা অলপমান আণ্ডাৰ হৈ কুক হৈ থাকে মানে ফাৰ্মেণ্টেড হৈ থাকে তাৰপিছত ভাজি দিয়ে সেইকাৰণে জল্দি হয় এইটো প্ৰচেছটো সেইকাৰণে মেৰিনেট কৰিলে নাথিং গুড নট গুড ফৰ হেল্থ এতিয়া ভাল লাগিছে দেখি নাই অকণমান ভাজিব আৰু অকণমান ভাজিব ৰ'বা মৰমৰীয়া হ'ব লাগিব না মৰমৰীয়া মানে কি টাইট এইটো অলপ জ্বলা জ্বলা আহিব লাগিব তেতিয়াহে ভাল লাগে খাই কালাৰটো নাচকি বাইদেউ আৰু বেলেগ নাই আৰু না নাই জলকীয়া কিন্তু লাগিছিল দেই জলকীয়া কম হ'ব অলপ পাউডাৰ আছে ন চিকেন পাউডাৰ জলকীয়া পাউডাৰ আছে চিকেন পাউডাৰ সেইটো কালাৰহে এইটো কালাৰহে দিয়ে টাৰ্মাৰিক পাউডাৰটো হেৰি এইটো লাল মিৰ্চ এইটো পাউডাৰ লাল মিৰ্চ পাউডাৰ নামত লাল মিৰ্চ একো লাল মিৰ্চৰ একো সেই নাই জ্বলা নাথাকে চিকেন মছলাটো আছে সেইটো দাদা গৰম মছলা আছে জ্বলা জ্বলা দিবলৈ কেঁচা জলকীয়া 10টামান দিব লাগিছে 10টা পিঁয়াজ বহুত আছে লিটাৰেলি পিঁয়াজ কিমান কুটিছ তহঁতে পিঁয়াজ কেইটা দিয় 3টা না 4টা দিয়া নাই 4টা দিছা ন তো 10টা জলকীয়া এতিয়া দিব পাৰি এতিয়া দিব পাৰা এতিয়া কাটো না কাটো कहाँ से काटो नहीं नहीं एक मिनट ये पैकेट में पूरी गल একো পুৰা নাই এইটোৱে লাগিছে এতিয়া দি দিয়া এইখিনি দি দিয়া আৰু অলপমান অলপ পানী দিয়া অলপ মোক জবটো দেচোন জবটো দিয়া আমি वो जो नीचे लग रहा है ना उसमें एक्सेल टेस्ट है जब दही पड़ेगा तो पूरा उठ जाएगा আৰু কি আছে মছলা গৰম মছলা ये तो पिसा दिन दही दिया पिसा है হয় নেকি তেতিয়াহ'লে এইখিনি ভাজিব লাগিব ये 5 मिनट लगे वीडियो वो पानी दी পানী দি এইখিনি পানী অলপ পানী দি অলপমান আৰু অলপ দি জলকীয়া মই ৰঙা দি আছো জলকীয়া দি ৰঙা কালাৰ হৈ আহিব একদম আৰামত কালাৰ লোন বুৱাৰি আৰু মছলা আছে নহয় বেছি মছলা দিলে তাই লেট্ৰিনত গৈ থাকিব वो भी है মানুহে যে প্ৰেছাৰ কুকাৰত চিকেন বনাই ভাল নালাগে খাই হয় নেকি মইতো ভাল পাওঁ মোক বিৰাট মজা লাগে এইটো হে কিন্তু হুইচেল নামাৰো দেই মই সেইটোৱে হুইচেল মাৰা এইবোৰ পাঠা একচুৱেলি মাটনটো তেনেকৈ বনায় অঁ মাটন একচুৱেলি এইটো মালাই চিকেন নিচিনাই হৈ আছে ন মোৰ আইডিয়া এইটো দৈ নালাগে পানীৰে খাওঁ মাত্ৰ পানী আৰু চিকেন খাওঁ পানী চিকেন আৰু টমেটো এইডাল গোটেই ভাঙি থাকিলে
বেছি হৈ গ'ল নেকি অভাৰ কুকড অভাৰ কুক দে এতিয়া দি দিওঁ নেকি নাই দৈৰ লগত বনোৱা টান ফাটি গ'লে চেচ টেঙা দিম পানী দিব লাগিব নহয় পানী দিব এইটো দি পানী দিব একচুৱেলি এই চামুচেদি নবনাই কেতিয়াও সেইটো মাংস হয় দে হেৰি লাগে ন এইটো দিওঁ পানী মোৰ হাতত ভয় মানে চাচোন সঁচাকৈ যেনেকৈ বন্ধু এখনত কিবা এনেকৈ খপ দেখাই মই পানী ঢালি দিম মই মানে বাচ্চা বুলি ভাবিছে ৰ বোলে কিবা আৰু কি হয় এনেকুৱা লাম্পছ থাকি যায় দেখিছে এই লাম্পছবোৰ দেখিছে সেইকাৰণে ঠাণ্ডা কৰিব কৈছে দি দিওঁ অঁ দি দিব কৈছে আৰু কমাক আৰু অঁ বাছ হ'ব 130 মিনিট মই বুজি পালোঁ এইবাৰ মই ঘৰত ট্ৰাই কৰিম এনেকে ঘৰত ট্ৰাই কৰিম পানীটো বুজিব পৰা হৈছা টেষ্টি মই এটা খাই চাওঁ নেকি বাৰু ওপৰে দিয়া ভালে হৈ গৈছে এতিয়া এটা মানে বেলেগ ফ্লেভাৰ আহিব নেকি ফ্লেভাৰ আহিব দুটা মাষ্টাৰ চেফ আমাৰ ফ্লেভাৰ্ছ আৰু পানী দিব পাৰা होगा আৰু একো দিব নালাগে একো দিব নালাগে এই লাষ্টত দিলে মছলা অলপ চিটাই দিলে হেৰি দিব আছে চিকেন মছলা গৰম মছলা দিয়ে ঢালি একদম মুতলিব লাহে লাহে এতিয়া মানে ভাঙি যাব হেৰি আছে কাৰণ লাহে লাহে কম গৰম আমি ভুৰ্জি বনাইছোঁ চিকেন ভুৰ্জি এতিয়া মছলাখিনি দি দিয়া স্প্ৰিংকল অলপ স্পাইচেছ যিহেতু আগতে দিব লাগিছিলে নেকি জিৰা নহয় এইটো পিছতহে কাৰণ আমাৰ জিৰা সেইটো জিৰা নাই যে পুৰি গ'লে মানে এক্সপেৰিয়েঞ্চ নাই ইমান এক্সপিৰিয়েঞ্চ নাই সঁচাকৈ মই শিকি আছোঁ মই বহুত হেৰি পুৰাইছোঁ মই শিকি আছোঁ একচুৱেলি গাইজ আমি ইমান সৌভাগ্য নহয় যে এনেকৈ ইমান ডাঙৰ মাষ্টাৰ চেফত আমি কেতিয়াবা কাম কৰিম মই আই থেংক টু মই ইমান মানে টেলেণ্টেড এণ্ড চ' মাছ এক্সপিৰিয়েঞ্চ মানে চেফৰ লগত মই ফ্লেভাৰ থকা চেফ গাইজ আৰু মানে লাইক আই এম ৰিয়েলি গ্ৰেটফুল টু হোৱাট আই হেভ achieved what I gained she taught me whatever you gained so whatever I learned so thank you so much through this I want to I'm ready for her being a housewife I want to end this conversation আৰু আমি মছলা যে এনেকৈ স্প্ৰিংকল কৰি দিম দিছ ইজ নট দ্য ৱে দিছ ইজ দ্য অনলি ৱে টু ডু নহ'লে বেছি পৰিলে বেয়া হ'ব ন আণ্ডাৰষ্টুড গাইজ তোৰ কিন্তু মোবাইলটোত ইমান ভাল কোৱালিটি অহা নাই নাহে আমাৰ যোনটো কালাৰ আহিছে গাইজ ছাবস্ক্ৰাইব কমেণ্ট লাইক শ্বেয়াৰ যি কৰক মোৰ নতুন মোবাইল এটা কিনিব লাগে কাৰণ মোৰ মাংসৰ কালাৰ মিলা নাই গাইজ মই কেনেকৈ বুজাম আপোনালোকক মোৰ মাংসৰ কালাৰ বেলেগ কিন্তু মই কৈ আছোঁ মোৰ মাংসৰ কালাৰটো গোটেই বেলেগ এইটো কালাৰো মিলা নাই ছাৰ সেইটো অকণ ডাৰ্ক হয় এইটো লাইট হৈ গৈছে লাইট য়েলো যোনটো আপুনি লাইট দেখিব এইটো ডাৰ্ক ইমেজিন কৰি ল'ব মই আকৌ কৈছোঁ মোৰ ফোন ভাঙা না ভলিউম যোনটো ভিজুৱেলাইজেশ্যন আহি মানে পিকচাৰ কোৱালিটি আহি আছে ভিজুৱেলাইজেশ্যন অকণমান ডাৰ্ক চেচুৰেশ্যনটো বঢ়াই ল'ব তেতিয়া ইউ কেন মানে চি দ্য ৰিয়েল পিকচাৰ অ'ভেনৰ পৰা ওলাই গ'ল অ'ভেনৰ পৰা ওলাই গ'ল বোলে
ইমান কোৱালিটি কণ্ট্ৰল নহয় আমাৰ ইয়াতে বাট দো উই আৰ ট্ৰাইং আৱাৰ বেষ্ট টু কিপ ইট ভেৰি ৰ'বা আমাৰ লাষ্ট ইনগ্ৰিডিয়েণ্ট আছে অলৰেডি এইটো ধনিয়া নেকি এইটো পাউডাৰ আৰু আমাৰ ৰকেও যাব ধনিয়াও যাব হ'ব মই কিন্তু এটা আছে নহয় মানুহ বনোৱাৰ আগত বুজি পাই যাওঁ টেষ্টটো এনেকুৱা হ'ব মই কিন্তু একো বুজি পোৱা নাই টেষ্টটো কেনেকুৱা হ'ব অলপ পানী লাগিব নেকি নে নালাগে নালাগে চব দিলোঁ দিলা জিৰা গৰম মছলা লাগিলে আৰু অলপ দিব পাৰিম টেষ্ট কৰি চাওক এতিয়া হোৱা নাই মইতো টেষ্ট নৰোঁ দেখোন আমি বনাইছোঁ মই নৰোঁ মই টেষ্ট মোৰ ভয় লাগে ব্লেক পেপাৰ দিব লাষ্টত দিবা এইটো আগতে ধনিয়া ব্লেক পেপাৰ লাষ্টত দিয়ে काला जीरा काला जादू है अभी जादू कर रहे हैं हम लोग काला का काला जादू करने के बाद हम सफ़ेद जादू करेंगे और हरा जादू भी करेंगे ग्रीन फॉरेस्ट रेड फॉरेस्ट रंगा जादू करें कसम ऑल द रेड फॉरेस्ट ओवर देयर আমি কিন্তু কাম কেটা কোৱালিটি কণ্ট্ৰল বেয়া আমি ইনস্পেকশনৰ কাৰণে আছো কোৱালিটি কণ্ট্ৰল চাবৰ কাৰণে হ'ব আমি কিন্তু কাম কেটা গ্ৰীণ ফৰেষ্টৰ কাৰণে কৰি আছো ৰেড ফৰেষ্ট আমাক খুৱাবহে আমি গ্ৰীণ ফৰেষ্টক খাম কোন বে কাৰ কথা কৈ এই কিবা মতলবত কথাবিলাক কয় মই বুজি নাপাওঁ মানে মই বহুত ভাবিব লাগে জানা কেতিয়াবা কি কৈ আছে কোনটো লাইনত কৈ আছে কোনটো দিশত কৈ আছে মানে মই বুজি নাপাওঁ অ মাই গড ये वाला मजा था ये वाला oh my god oh my god wow কমিছে নেকি এনে কি খাইছে বে তাকে বে মই ইয়াত লওঁ লিটলি এইখিনিত লওঁ মই ইয়াতে ল মই এইখিনিত লওঁ মাজত নলওঁ পুৰি গ'লে এনেকৈ পেলাই দিম এইটো বোলে এনেকৈ কি জলকীয়া কম জলকীয়া হৈছে চাগে মই যিমান স্মেলটো পাইছোঁ জ্বলা ধনিয়া দিব ধুনীয়া আই কেনট ৱেইট দি দিওঁ চ' লাষ্ট আমাৰ যোনটো একদম মেইন गोपी ये क्या कर रही है तू गोपी এইখিনি কাটিছে নাচকি yes guys last or taste two from my side okay এটা চিকেন তো যেনেকুৱা টেষ্ট হ'ব দ্যাটছ মিন আই মেড ইট okay এনেকুৱা হয় ন ঘৰত মায়ে বনাই গোটেইখিনি আমি জাষ্ট এনেকৈ কৰি আমি বনাইছোঁ নিমখ নিদিওঁ মায়ে নিমখটো দিব আহে হা সেইটোতে আৰু মই বনাইছোঁ বাকীখিনিতো ময়ে বনাইছোঁ না নিমখে হয় মেইন হৈ গৈছে বন্ধ কৰি দিব পাৰা হৈ গৈছে একদম কাৰাক কিমান চাম আছে ভাত পাম নে নাই সেইটো কচোন এটা কেইটা বাজছে अब कुछ कहना चाहती हूँ आपका जो एक्सपीरियंस है हमारी टीम ने बहुत अच्छा काम किया ये ऑफ कर নহলে হুই শেষ হৈ যাব এটো ঢাকনি দে we are proud where is the ঢাকনি we are one proud team to আকৌ repeat we are one proud team মই to এটা make ফটো দিলো chicken হা হেৰি ক'ত ঢাকনি ক'ত দিবি মই ফটো দিলো দিলে ফোনটো very Hiya. কেলা Okay, send kori bo photo. একদম এটো মেইন हो गया guys that's it ঢাকনি মাৰো ঢাকনি this is the last step যোনটো মই কৰিলো দে মই বনাইছো দে okay I keep it bye bye enjoy কি কম মানে আৰু কেনেকা লাগিছে বাইদেউ মই সৰকে পঢ়ুৱে হয় বয় হয় পালি দিছে কেনেকা লাগিছে আপোনাৰ सबसे बेसी कंट्रीब्यूशन मोर আছে কাৰণ টেষ্ট কেনেকুৱা হৈছে হেতুৰ ওপৰত ডিপেন্ড কৰে सबसे বেছি আৰু মই কম তোমালোকক বহুত ইম্পৰ্টেন্ট okay chef কেনেকা লাগিছে টিম ৱৰ্ক
is the best here. Remember, কেনেকুৱা লাগিছে? আজি ফাৰ্ষ্ট টাইম মই মাংস চুইছোঁ কেঁচা মাংস Oh my god! And this is the final result. And this is the food we're going to have. Oh, madam! মই এটা কথাই কম, আই এম গ্ৰেটফুল টু হেভ দিছ। আৰু আজি মই বহুত শিকিব পাৰিছোঁ। মই নেজানিছিলোঁ মানে। এনেকে খাব লাগে। এনেকে খাব লাগে। এনেকে বা Oh my god! মই বনাই নিদিওঁ কাৰণ মই বনালে মানে বেলেগ আহা, হৰ্ষিতা, আহা। ধুনীয়া মজ তেতিয়া এডিকশ্যন হ'ব বুলি খাব নোৱাৰে। হৰ্ষিতা, আজি ফাৰ্ষ্ট টাইম তুমি খাবা মাংস, কেনেকুৱা লাগিছে? ফাৰ্ষ্ট টাইম মাংস জোৰছে কোৱা, কেনেকুৱা লাগিছে? The nation wants to know. So, এটা কথাই কওঁ, চবে ভালকৈ খাবা, কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰি দিবা, কাৰণ এইটো আমাৰ ট্ৰাই আছিল। This is our trial. Oh my আৰু মানে কি, ভুল ভ্ৰান্তি হ'লে যদি বেয়াও লাগে, আমাৰ প্লেট দিলে দিলে। Oh my god. আপুনি ক'ত গৈ আছে বাইদেউ? মাৰি দিছে আকৌ, মানুহৰ নজৰ পৰিব। Do like চামুচ দিবি না কেনেকুৱা লাগিল? গুচি গ'ল তাই। পৰা নাই গাইজ পৰা নাই সোৱাদটো কেনেকুৱা আছিলে? too good chef চেফ কেৰাহীত চালে কি কৰি আছে? মানে গম পাওঁ। কেনেকুৱা লাগিছে? What it takes. ফালি দিছোঁ ৰে 100%. ভাগলি গ'ল খাই বুলি কয় যে মিনি চেফ আপোনাৰ কেনেকুৱা লাগিছে? মই মিনি। চিনিয়ৰ মজ মই বোলে মিনি বুলি। মই নিদিওঁ, জবাবেই নিদিব যা। এতিয়া মোৰ মাংস ঐ, আৰু মাছৰ টেষ্ট ধনিয়া দিয়া জনী মই ধনিয়া দিছিলোঁ গাইজ। চাক মোৰ ধনিয়া কেনেকে খাই আছে সেইটো চাক, সেইফালে চাক কেনেকে খাই আছে, মুচি মুচি খাই চুচি পেলাইছে গাইজ এতিয়া মই মাছ খাই আছো চাগে। কেৰাহী তললৈ এৰুৱাই আনিব এতিয়া গাইজ এইটো কি আৰু এটা স্পেচিয়েল ইনগ্ৰেডিয়েণ্ট আছে ইয়াত কি যোনটো আমি জানো অকল কি দিছ বে তহঁতি? মই ক'ব লৈছে, সেইটোৱে ক'ব চাগে। নহয় এইটো এইটো তাই মুচা এইটো আগতে কাৰণেই টেষ্ট হৈছে হয়নে? বেছি চাফা হ'ল। মই এডিকশ্যন হৈছে বোলে কিবা ড্ৰাগছ বাৰে বাৰে আহিয়ে থাকো বোলে এইটোৰ বোলে বা প্লিজ মাংসটো আকৌ বনাওক বোলে। বাহ মাংস দিয়ক দাদা পইচা মাংস লাগে বাহ প্লিজ Okay guys, this is the last video of my vlog. বহুত ভাল লাগিছে। ভিডিও অফ মাই Last clip of my vlog guys. Oh my god এইটোতো ৰেকৰ্ড কৰিবই লাগিব अपने तो अपने होते हैं। Oh my god guys, Master Chef এ best series শুনিয়ে বৰবাদ কৰিব বিচৰা নাই খানা। Oh my god guys, আপুনি কোনবা তাই খুৱাই দিয়া। মই খুৱাই দিওঁ নাই আগতে মোক খাইছে। ঠিক আছে মিনি কিচেন মিনি ৰাজপুতা বহুত নাখাওঁ। টেষ্টি মোৰ মাকৰ নিচিনা কৰি আছে মোৰ নাযায় আৰু। বেছিকে সানিছে এইটো কাৰণে টেষ্টটো বেছি সঁচাই টেষ্টি লাগিছে ৰে। এই জানে হানি অ কেনেকে সানিব লাগে সেইটো এটা মই খাই দিলে কিবা এটা টেষ্ট লাগি যায় মোৰ তেনেকা লাগিছে মই পাৰা নাই ক'ব, মই বাচ্চাক খুৱাব নোৱাৰিম চৰি। Thank you guys. প্ৰব্লেম Bye. হৈ গয়া চাই নাথাকিব vlogs. হৈ গ'ল গাইজ। প্ৰব্লেম হৈ